Hello everyone, welcome to my HEOJY channel. আপোনালোক নিশ্চয় ভালে কুশলে আছেন হয়নে ভালেৰে থাকক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো আজি মই আমাৰ পথাৰখন দেখুৱাবলৈ লৈছো দেখিছেনে এনেকুৱা বৰষুণে মানে এইবিলাক পুখুৰী ভৰাই দিছে পথাৰ এইবোৰ দেখিছে পথাৰত কেনেকুৱা পানী গোটেই মুঠি মানে পানীৰ তলত আমাৰ খেতিয়ক মানুহৰ কিমান কষ্ট হয় দেখিছে নহয় ক'বলৈহে বিচাৰে খেতিয়ক মানুহ ভাল বুলি কিন্তু খেতিয়ক একদম বহুত কষ্ট কৰিব লাগে গোটেই পুখুৰী খালে মানে পানী দুই কিলোমিটাৰ মৰণা মৰা পিছত মৰণা মাৰিলে খাৰত মানে আমি পৰা মুঠি ফুলি নৰাৰ ওপৰত দি শুকুৱাইছোঁ তথাপি ভালকৈ শুকুৱা নাই আকৌ মানে এতিয়া নৰাটো মাৰিলেও মানে আকৌ শুকুৱাব লাগিব বহুত কষ্ট খেতিয়ক মানুহে বহুত কষ্ট হৈছে যিসকল খেতিয়ক মানুহ তেওঁলোকেহে গম পাব কিমান কষ্ট এই মুঠিবিলাক পানীৰ তলত ডুবি ডুবি গ'ল সেইবিলাক আকৌ উঠাই আপোনাৰ তিনিদিন চাৰিদিন উঠাব লাগে উঠাই পিনি আকৌ লুটিয়াব লাগে এটা ছাইড শুকায় এটা ছাইড নুশুকায় লুটিয়াই আকৌ আনিব লাগে আনিলেও আকৌ পানীত আগবিলাক মানে তিতি যায় আকৌ সেইবিলাককে আকৌ মানে মৰণাটো মৰাৰ পিছত আকৌ শুকুৱাব লাগে বহুত কষ্ট কষ্ট ভাত মুঠিৰ কাৰণে বহুত কষ্ট হয় এইদৰে পানী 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 আমি এনেকৈ শুকুৱাওঁ দেখিছে অৱস্থা এইবিলাক আনি তলত কেনেকৈ মুঠিবিলাক পৰি আছে এতিয়া যেনিয়ে তেনিয়ে মুঠিবিলাক থৈছোঁ বহুত মানে নষ্ট হৈছে আপোনাৰ ধৰকচোন এটা মানে মুঠি দাঙি আনিলে আপোনাৰ একাজলিমান ৰাস্তাত পৰিয়ে আহে এনেকুৱা অৱস্থা হৈছে বহুত বিলৈ হৈছে এইবাৰ মানে আৰু চাই যাওকচোন আপোনালোকে দেই এনেকুৱা পায় আৰু লাষ্টত মোক ফুল দুজোপামান দেখুৱাইছোঁ সেয়াও চাব আৰু যিসকল নতুন চাই আছে তেওঁলোকে ছাবস্ক্রাইব কৰি দিব যিসকল আগৰ মোৰ ভিউজ তেওঁলোকলৈ অশেষ ধন্যবাদ ভিডিঅ'টি চোৱাৰ বাবে আৰু এতিয়া আপোনালোকে চাই যাওকচোন আৰু যদি ভাল পায় কমেণ্ট কৰিব এই বিচাৰি গৈছে হাজিৰা বিচাৰি গৈছে দেই Hello guys, মই আপোনাক কাহিনী শুনাম হেৰি আপোনালোকৰ যদি বাচ্চাই শুই শুই খেলি খেলি থাকিব শুই শুই জুলা জুলিবলৈ বিচাৰে তেনেহ'লে
মি এনেকুৱা জুলা আনি দিব এখন পুহিও পাৰে বহি বহিও পাৰে জুলা এখন জুলা আনি দিব আচ্ছা বহুত উমলিব বাচ্চা